नमस्कार सिटी 18 होते स्टुडियोत मैं प्रियंका बजेट अधिवेशन प्राक्षणत मुख्यमंत्री संबदमेल प्रति शुक्रबारे अनुषित हम स्टेडिंग फाइनेंस कमिटर बैठक दु कोटि तलर आँचनी थकिल विभाग मंत्री करतृत्व एश कोटिर आँचनर अनुमोदन दी वित्तमंत्री खिलंजियार धर्मियों रक्षार गठन हम विशेष विभाग विभिन्न जनगोषी भाषा संस्कृति संरक्षण विभागटे आम पुनपटक गई এই কেবিনেটৰ মাজলৈ যতীন হাজৰিকা ডাঙৰিয়াৰ কমিটিখন কৰি আছো শিক্ষা বিভাগত এতিয়া ফাইল নাথাকিব সব কম্পিউটাৰত হ'ব ই অফিচ সেইবিলাক যতীন হাজৰিকা ডাঙৰিয়াই কোৱা নাছিল কাৰণ 2005ত তেতিয়া এনেকুৱা টেকনলজি ডেভেলপ হোৱা নাছিল কিন্তু এতিয়া লাহে লাহে যেনেকৈ বিত্ত বিভাগত 50% ফাইল নাই সব কম্পিউটাৰত হয় এতিয়া এডুকেশ্যন ডিপাৰ্টমেণ্টে অলমষ্ট নিজক তৈয়াৰী কৰি লৈছে যে এডুকেশ্যন ডিপাৰ্টমেণ্টত ফাইল নহ'ব সব ই অফিচ তাৰমানে কম্পিউটাৰত হ'ব ইন ফাইভ ইয়াৰ্ছ টাইম আমি ছেক্ৰেটেৰিয়েটত ফাইলটো নোহোৱা কৰি দিম সব ই অফিচত লৈ আহিম খালি মই খুব এম্বিচিয়াছ হোৱা নাই যে অহা বছৰে কৰি দিম উই আৰ টেকিং ষ্টেপ শ্ল'লি বাট ভেৰি ফাৰ্মলি যিটো কৰিছোঁ এইটোৰ পৰা আৰু বেক ট্ৰেক কৰা নাই তেখেতে মোকো কৈছে আমি কৈছোঁ যে এইটো কেবিনেটত আমি সিদ্ধান্তলৈ আপোনাক জনাম কিন্তু আপোনাৰ পৰামৰ্শটো আমি বিবেচনা কৰিম কিন্তু মই ভাবোঁ যে ইট উইল টেক আনাডাৰ ইয়াৰ্ছ টাইম কাৰণ এইবাৰ ক'ভিডৰ সময়ত আমাৰ ছিট নাথাকিব কাৰণ এইবাৰতো সব ল'ৰাই মেট্ৰিক পাছ কৰিব গতিকে এইবাৰ অকণমান হয়তো তেখেতৰ পৰামৰ্শটো মনাত অসুবিধা হ'ব কিন্তু পৰামৰ্শটো খুব যুক্তিপূৰ্ণ গতিকে হয়তো অহা বছৰৰ পৰা আমি 2022-23ৰ পৰা তেওঁৰ পৰামৰ্শটো আমি মানিব লাগিব পোন্ধৰ আগষ্টৰ ভিতৰত গোটেই পেণ্ডিং কম্পেনচেশ্যন এপইণ্টমেণ্ট আমি দি দিম কাৰণ 2017 চনৰ 1 এপ্ৰিললৈকেহে কম্পেনচেশ্যনেট এপইণ্টমেণ্ট প্ৰযোজ্য এডুকেশ্যন ডিপাৰ্টমেণ্টক বাদ দি আৰু কোনো ডিপাৰ্টমেণ্টকে পুৰণা 2টা কেছ বাদ দি জমা নাই গতিকে সেইখিনি ডাইৰেক্ট মিনিষ্টাৰে দি দিব বুলি মই কৈ দিছোঁ যে SLSC নালাগে আৰু কাৰণ কেইটামান কেছহে বাকী আছে 15 আগষ্টৰ ভিতৰত এডুকেশ্যনে এপইণ্টমেণ্টখিনি দি দিব পাৰিলে অসমত আৰু অনুকম্পামূলক নিযুক্তিটো 90% নোহোৱা হৈ যাব 10% একা দুকা কেছ থাকিব সেইখিনি আমি চাই দিম কাৰণ 17 চনৰ পিছত কোনোবা মৃত্যু হ'লে পৰিয়ালটোৱে কৰ্মচাৰীজনৰ পূৰ্ণ দৰমহা পাই থাকে কম্পেনচেশ্যনেট এপইণ্টমেণ্টৰ নিয়ম আৰু এতিয়া নাই ডেল্টা ভেৰিয়েণ্ট উই হেভ ফ্ৰম বিগিনিং ডেল্টা প্লাছ উই ডোণ্ট হেভ হ্যাঁ বাট ডেল্টা প্লাছ উই আর ডুইং জিনোমিক সিকুয়েন্স বাট এজ অফ নাও উই ডু নট হ্যাভ ডেল্টা প্লাস বাট অনারেবল PM ইজ টেকিং এ মিটিং অন ভ্যাকসিনেশন স্টেটাস অফ নর্থ ইস্টার্ন স্টেট অন টিউজডে এট 11 o'clock হি ইজ গোয়িং টু হ্যাভ এ VC উইথ দ্য নর্থ ইস্টার্ন স্টেটস 7খন জিলা উদ্বেগৰ কাৰণ হৈ আছে ডিব্ৰুগড় যোৰহাট গোৱালপাৰা শোণিতপুৰ তেজপুৰ লখিমপুৰ কিছু পৰিমাণে নগাঁও মৰিগাঁও আৰু গোলাঘাট বিশ্বনাথ শোণিতপুৰ মই ক'লোৱেই গতিকে এই 7খন জিলাত অলপ উদ্বেগৰ কাৰণ হৈ আছে কিন্তু বাকী জিলাসমূহত আমি অহা বুধবাৰৰ পৰা 4 বজালৈকে আমি সকলো খুলি দিম এই সাতখন জিলাত কিছুমান কথা নজৰত আছে এই 7খন জিলাত অলপ ষ্ট্ৰিক্ট হ'ব লাগিব বাকী জিলাসমূহত আমি 4 বজালৈকে 3 বজালৈকে দোকান খুলিব 4টাত কাৰ্ফিউ হ'ব গতিকে এইটো আমি অহা বুধবাৰৰ পৰা বাকী সকলো জিলাত কৰিম কিন্তু য'ত 100ৰ ওপৰত কেছ আছে তাতে নকৰোঁ মেট্ৰোত আছে ঠিকে মেট্ৰো ডাঙৰ চিটি কাৰণে মেট্ৰোত আমি ষ্টেটাছটো 250 ৰাখিছোঁ 250ৰ ওপৰত গ'লে চাব লাগিব কিন্তু কামৰূপ যিহেতু ডাঙৰ চিটি ইকনমিটো ইয়াত বহুত ডিপেণ্ড কৰে গতিকে 250লৈকে আমি ৰাখিছোঁ
আৰু কামৰূপ মেট্ৰ বুলি যিবিলাক কেছ আমি ৰিপৰ্ট কৰোঁ সব কামৰূপ মেট্ৰৰ কেছ নহয়। নলবাৰী বৰপেটাৰ পৰা যি মেডিকেলত আহে মেডিকেলতো চিনাক্ত হয়, নাৰ্ছিংহোমতো চিনাক্ত হয়। গতিকে মেট্ৰৰ নিজৰ কেছ যোৱাকালিও 170 হৈ আছে। অলপ এই 7খন জিলাৰ ওপৰতে ডিপেণ্ড কৰে। এই 7খন জিলাত আমি ডিচিসকলক ষ্ট্ৰিক কৰি কাম কৰিব দিছোঁ। এই 7খন জিলাৰ পৰাই কেছখিনি আহি আছে। বৰাক ভেলীটো এতিয়া কেছ নাই, ধুবুৰী গোৱালপাৰা কেছ বহুত কমি গ'ল। কিন্তু উজনি অসম আৰু উত্তৰ অসমৰ এই 7খন জিলাৰ পৰিস্থিতি গম্ভীৰ। তেনেকুৱা শব্দ প্ৰয়োগ নকৰিলেও আমি মানে এইকেইখন ডিষ্ট্ৰিক্ট যে আমাৰ এটা চিন্তাৰ বিষয় হৈ আছে সেইটো ক'ব পাৰে। পুলিচ চি আৰ পি অলপ ঘূৰিছে যাতে মানুহে নিয়মবোৰ মানে। আৰু এটা ডাঙৰ কথা হৈছে কি, কেইটামান সৰু সৰু অবজাৰ্ভেশ্যন আমাৰ গাৰ্জেন মিনিষ্টাৰসকল সেইকাৰণে ডিষ্ট্ৰিক্টত জ্বলে কিছুমান ফিডবেক পোৱা যায়। বহুতে কৈ আছে যে চুলাই ঘাটিৰ পৰা এই বস্তুটো বাঢ়ি আছে। ইট ইজ এ ফেকচুৱেলি সব মন্ত্ৰীয়ে গৈ দেখা পাইছে গধূলি যে চুলাই খাবৰ কাৰণে বহুত ডাঙৰ এটা মদৰ দোকানতো কিনি ল'লে গুচি আহিলে, চুলাই ঘাটিত বহি খায়। সেইকাৰণে আমি জিলাবিলাকত নিৰ্দেশ দিছোঁ যোৱাকালিৰ পৰা যে সব চুলাই ঘাটি ভাঙি দিব লাগে। যিমান জেগাত কেছ বাঢ়িছে ক'ৰবাত নহয় ক'ৰবাত চুলাই মদৰ লগত কানেক্টিভিটি আমাৰ মন্ত্ৰীসকলে দেখি আহিছে। এটা এটা সিরিয়াস ম্যাটার। অলপ হক দিয়ক, যদি একদম পাতলা পাই যায় কোভিডে ধরিব। গতিকে অকণমান পুলিশে অলপ যে টাইট আছে পজিশনত আছে সেইটো গম পাই থাকিলেহে কোভিড নিয়ন্ত্রণ হৈ থাকিব। যদি সেইবিলাক আমি রিপোর্টিং করো দুমাহত আৰু কোভিড বাঢ়ি আহিব। গতিকে কাৰো ওপৰত বেয়া কথা ক'ব নালাগে, বেয়া ভাবিব নালাগে, কাকো বেয়া কথা ক'ব নালাগে। কিন্তু পুলিচে বুজোৱা যিটো নিয়ম সেইটো চলি থাকিব লাগে, নহ'লে অসুবিধা হৈ যাব। লুক, আই হেভ অলৰেডি ছেড ইন ভেৰিয়াছ অকেজন উই ৱান্ট টু ডিছকাছ উইথ আলফা টু ৰিজলভ দ্য ডাই ইছ্যু ফাইনেলি। হাৱেভাৰ আলফা হেজ কেটেগৰিকেলি ছেইড ডেট দে কেনট ডিছকাছ এনিথিং আনলেছ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এগ্ৰি টু ডিছকাছ দ্য কুৱেশ্যন অফ ছোভেৰেনিটি। বাট এজ ফাৰ এজ আছাম গভৰ্ণমেণ্ট এণ্ড গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইজ কনচাৰ্ণ উই টেক অথ টু প্ৰটেক্ট দ্য ছোভেৰেনিটি। The minute we discuss sovereignty, that means we are violating our oath. We cannot continue as a minister. So these two are irreconcilable positions. Paresh Borua has also said that on many occasions that I have fought entire life. Now why I should discuss something except sovereignty? We have also said that we cannot discuss anything if sovereignty is an issue. Now, how to resolve that? Some mid-level approach has to be find out. কিবা এটা মাজৰ ৰাস্তা ওলাব লাগিব, মধ্যম পন্থা এটা ওলাব লাগিব। সেই মধ্যম পন্থাটো ওলাবৰ কাৰণে কিছু ব্যক্তিয়ে চৰকাৰ আৰু আলফা দুইটা সংগঠনৰ লগতে বা ৰাষ্ট্ৰ বা আমাৰ ষ্টেট আৰু আলফা তেওঁলোকৰ লগত অনানুষ্ঠানিক সম্পৰ্ক চলাই আহিছে। যেতিয়া কিবা এটা এই ধৰণৰ মধ্যম পন্থা আহে তেতিয়া আলোচনা আৰম্ভ হ'ব। কিন্তু আজিৰ মুহূৰ্তলৈকে মধ্যম পন্থাটো আৱিষ্কাৰ হোৱা নাই। কিন্তু মই এইটোও আশাবাদী যে মধ্যম পন্থাটো নোলালেও আমাৰ মাজৰ মানুহবিলাকে কথা পাতি আছে। পৰেশ বৰুৱা ডাঙৰীয়াৰো চিন্তাধাৰা ইতিবাচক, চৰকাৰৰ চিন্তাধাৰাও ইতিবাচক। Now only issue is how to create a road map. So hopefully আমি কেতিয়াবা লৈকে ভাল খবৰ পাম। চক, আলফাৰ বিৰুদ্ধে অভিযানটো অসমত এনেও নচলে।
তেতিয়া অভিযান চলে যেতিয়া কোনোবা ইয়াতে এক্সট্রিমিস্ট উইথ আর্মস অসমত থাকে যদি আর্মস লোৱা এক্সট্রিমিস্ট থাকে তাৰ বিৰুদ্ধে তো পুলিশে তো বহি থাকিব নোৱাৰে সেইটোতো ভায়োলেশ্যন অফ ল গতি কে এই গোটেই কথাটো ডিপেন্ড করে আমি এটা মায়ানমারত গৈ অভিযান চলোৱাৰ কথাটো নাই কিন্তু গুৱাহাটীত যদি এতিয়া আর্মস লোৱা লৰাজন ঘূৰি থাকে সেইটোতো এৰেষ্ট কৰিবই লাগিব পুলিশে কারণে কোনো অভিযানের শব্দটো নাই যে একদম বন্দুক বারুদ লৈ আমি জঙ্গলত সোমাই যাম তেনেকুৱা কথা নাই বাট এট দ্য সেম টাইম ইউ ক্যানট এলাউ এ মিলিটেন্ট টু রুম এরাউন্ড উইদিন দ্য স্টেট অফ আসাম দ্যাট ইজ দ্য ল এন্ড উই হ্যাভ টু প্রটেক্ট দ্য ল ইভেন পিস্তক হলেও কোনো আর্মস লৈ ঘূৰিব নোৱাৰে আজি তেওঁলোকে এটা সীমাত সোমাই থাকিব লাগে গতিকে কালি যদি গুৱাহাটীৰ ফাঁচি বজাৰত কোনোবা এজনে আর্মস লৈ ঘূৰি ফুৰে তাহলে এইটোতো পুলিশেতো তাক থানালৈকে আনিবই লাগিব সেইটোক অভিযান বুলি নকয় কিন্তু যদি এটা আপুনি কয় যে মায়ানমাৰত অভিযান চলাব নেকি ক'ৰবাত অভিযান চলাব নেকি তেনেকুৱা প্ৰস্তাৱ অসম পুলিচৰ সন্মুখত নাই কিন্তু মেইনটেইনিং ল এণ্ড অৰ্ডাৰ নট এলাউইং এনিথিং ইলিগেল উইদিন দ্য চইল অফ দ্য ষ্টেট দেট ইজ দ্য ৰেছপনচিবিলিটি অফ এ ষ্টেট গভৰ্ণমেণ্ট এইটোনো কি বিতৰ্ক আছে ভাই নবকান্ত বৰুৱাৰ কাগজ পঢ়িলে হ'ল বিৰিঞ্চি বৰুৱাৰ কাগজ পঢ়িলে হ'ল বিতৰ্কটো হ'ল যে মাওচেটুং আৰু লেলিনে অসমীয়া ভাষাৰ কাৰণে কি কৰিছিলে শ্যামা প্ৰসাদ মুখাৰ্জীয়ে কি কৰিছিল সেইটোতো নবকান্ত বৰুৱাই লিখি গৈছে বিৰিঞ্চি বৰুৱাই লিখি গৈছে পুষ্পলতা দাসে লিখি থৈ গৈছে কাগজৰতো অভাৱ নাই এটা প্ৰশ্নটো হ'ল যে লেলিন আৰু মাওচেটুঙে অসমীয়া ভাষাৰ কাৰণে কি কৰিছে এইটোহে আমি জানিব লাগে কোন মই লেলিন আৰু মাওচেটুঙৰ লগত বিতৰ্ক কৰি ল'ম না বিধানসভাত ইণ্ডিপেণ্ডেণ্টে দুই মিনিটেই পাব এইবিলাক ইয়াত নচলিব দেই ইয়াৰ চিধা কথা কংগ্ৰেছে এক ঘণ্টা বিজেপিয়ে দুই ঘণ্টা ইণ্ডিপেণ্ডেণ্ট তিনি মিনিট তাৰ ভিতৰত যি কয় ক'ব বাজেটতো অংশগ্ৰহণ কৰিব চবতে কৰিব আমিতো ডেম'ক্ৰেচিক বাধা নিদিওঁ কিন্তু ডেমক্ৰেচি কেনট বি হাইজেক ডেমক্ৰেচিটো মানে অটক্ৰেচি হ'ব নোৱাৰে যে ময়ে কম মোকে শুনিব মোৰ বাদে অসমত কোনো নাই সেইটো নহ'ব বুজি পালেনে আৰে অসমীয়া আৰু হিন্দু হিন্দুটো 5000 বছৰৰ পৰা আগত চলি আছে মই ৰখাব পাৰোঁ নেকি হিন্দু এটা প্ৰবাহমান ধাৰা হিন্দুক আপুনি মই কেনেকৈ ৰখাম 6000 বছৰত আমিতো তেওঁ আপুনি মই কোনোবা এজনতো হিন্দুৰে ল'ৰা নহয় ইভেন ভাৰতত থকা মুছলমানবিলাকতো কোনোবা এটা হিন্দুৰে ল'ৰা 6 পুৰুষাগত 12 পুৰুষাগত 20 পুৰুষাগত খ্ৰীষ্টান এজনোতো কোনোবা হিন্দুৰে ল'ৰা গতিকে হিন্দুত্বটো আপুনি কেনেকৈ নোহোৱা কৰিব হিন্দুত্ব নোহোৱা কৰা মানে মাটিৰ লগত সম্পৰ্কটো কাটি দিব লাগিব যে যি মাটিত মই জন্ম হৈছোঁ সেই মাটিত মই নাই হয় নাই যেতিয়া বুৰঞ্জী লিখিব তেতিয়াতো আপুনি গংগাৰ কথা লিখিবই লাগিব আপুনি কামাখ্যাৰ কথা লিখিবই লাগিব নৱগ্ৰহৰ কথা লিখিবই লাগিব এইটো আপুনি কেনেকৈ নোহোৱা কৰিব বুজিলে সেইকাৰণে এটা কথা আপোনালোকে সকলোৱে বুজি ল'ব লাগিব যে বিজেপি উইল নট এলাউ ডেম'ক্ৰেচি টু বি হাইজেক বাট বিজেপি উইল এলাউ এণ্ড উইল ৱেলকাম পাৰ্টিচিপেটৰি ডেম'ক্ৰেচি কিন্তু যদি নিজে ভাবে মোৰ বাদে অসমত কোনো নাই ময়ে কম ময়ে শুনিম আমিতো তালি মাৰিবৰ কাৰণে নাযাওঁ নহয় বিধানসভাত